অনুমস্তি চেনেলৰ এইটো ভিডিঅ'লৈ আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ। আজি মই হেডফোন এডাল আনবক্সিং কৰিম। কি আছে কেনেকুৱা হেডফোন চাই ল'ব আপোনালোকে, দেখাইম এতিয়া। এইটো তললৈ এতিয়া হেৰি কৰ, ফ'কাছ কৰ। এইটো দেখিছে আপোনালোকে এডাল হেডফোনডাল আৰু এইটো বস্তুটো দেখিছে নহয়। এতিয়া মই আপোনালোকক আনবক্সিং কৰি দেখাম এতিয়া বস্তুটো কেনেকুৱা কি বস্তু। এতিয়া এইফালে ইয়াত আনবক্সিং কৰাৰ আগতে মালটো এইফালে চাওক, ইয়াত মেগনেটিক কণ্ট্ৰল আছে। কণ্ট্ৰল লগতে 11.2 mm বেছ বুষ্ট ড্ৰাইভাৰ আছে। এইফালে 12 আৱাৰ প্লেবেক আছে, মানে 12 ঘণ্টা মানে চলাব পাৰে এবাৰ চাৰ্জ দিলে। মানে নাজানো, এতিয়ালৈকে ইউজ কৰা নাই, কৰি চোৱা নাই। ফ্লেক্সিবল নেকলেছ আৰু ব্লুটুথ 5.0 তাৰপিছত আৰু ৱাটাৰ প্ৰুফ এইটো দেখাইছে। আৰু এইফালে ৰিয়েলমি ব্ৰেণ্ডৰ হয়, দেখিছেনে। এতিয়া আমি এইটো আনবক্সিং কৰিম। এতিয়া আনবক্সিং কৰিম, চাই থাকক কি আছে। প্ৰথমতে এইফালে খুলিছোঁ বৰ্তমান, এইটো খুলি ইয়াত আছে কি আছে ইয়াত পুষ্টিকেইখনমান আছে, এইখিনি দৰকাৰ নাই এতিয়া আমাৰ। আৰু এটা বস্তু আছে, এইটো কাণত কোমল হোৱা বস্তুটো, যি কোনটো লগাই আপোনালোকৰ ইচ্ছা। এইটো দেখিছে, এইখিনি থৈছোঁ। এতিয়া আমি মেইন মালটো আনবক্সিং কৰি দেখাম আপোনালোকক। এইডাল দেখিছে, এইটা আনবক্সিং কৰিলোঁ। এতিয়া বৰ্তমান লাহেকৈ উলিয়াব লাগিব। এইটো ওলালে মালটো, এইটো মানে অন হৈ যাব, আৰু অন হ'লে মানে এতিয়া লগাই দিলে বন্ধ হৈ যাব। আৰু এইটো খুবেই ভাল কোৱালিটি মাল বুলি ক'ব পাৰি। এতিয়া আজিৰ পৰা ইউজ কৰি চাব লাগিব কেনেকুৱা পাইছোঁ। আপোনালোক পিছত ৰিভিউ দেখাব পাৰোঁ মই তই চাই। এতিয়া আজিলৈ ইমানেই। ভিডিঅ'টো আকৌ পুনৰ এটা নতুন ভিডিঅ'ত মানে লগ পাই আছোঁ। আৰু লগতে লাইক কমেণ্ট এণ্ড ছাবস্ক্ৰাইব কৰি দিব। এনেকুৱা ধৰণৰ নতুন ভিডিঅ' পাই থাকিবলৈ আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি থাকিব। ধন্যবাদ।